Hello everyone, কি খবৰ সকলোৰে আশা কৰো সকলোৰে খবৰ ভাল আমাৰো ভাল আপোনালোকক স্বাগতম জনাইছো আমাৰ ইউটিউব চেনেল ভাগ্যশ্ৰী ব্লগ চেনেল আজি আমি গৈ আছো ফুৰিবলৈ বাইদেউৰ বান্ধৱী এটাতে যাই আছো আপোনালোকক দেখাই থাকিম এনেকে যাই আছো দলং এখন পালো আমি আহি পালো এতিয়া বহিছো গোটেইকেইজনী আপোনালোকে এটা বস্তু দেখাম এইটো ভইতে কাষতে নাই দুজনীয়ে একে হয় টুইন্স বেবি এয়া চাহ দিছে আমি খাই লওঁ আপোনালোকক আকৌ লগ পাম খবৰ ভাল আমাৰো খবৰ ভালে আমি বাইদেউহঁতৰ পৰা কালি আহি পাইছোঁ কালিৰ পৰা আমি চেলেঞ্জ ভিডিঅ' দিবলৈ চেষ্টা কৰিম দুয়ে আজি এটা সৰু মিনি ব্লগ লৈ আহিছোঁ আপোনালোকৰ মাজলৈ বহুতে কমেণ্ট কৰি আছে চেলেঞ্জিং ভিডিঅ'ৰ বিষয়ে আমি নেক্সট ভিডিঅ' আমি চেলেঞ্জিং ভিডিঅ' দিবলৈ চেষ্টা কৰিম আজি এটা সৰু মিনি ব্লগ লৈ আহিছোঁ এনেকৈ কমেণ্ট কৰি থকাৰ কাৰণে আমাৰো বহুত ভাল লাগিছে বহুত মটিভেট হৈছোঁ ভিডিঅ' দিবলৈ চেষ্টা কৰি থাকিম মই এটা আজি মিছ'ৰ পৰা অনলাইন এযোৰ কুৰ্তা ছেট আনিছোঁ আপোনালোক আনবক্সিং ভিডিঅ' আজি এটা আহিব আনবক্সিং কৰি দেখুৱাই আছোঁ ভিডিঅ'টো শেষ হ'লে চাই থাকিব আৰু মই যে কৈছিলোঁ মিছ'ৰ পৰা এটা বস্তু আনা বুলি বস্তুটো হৈছে এইটো এটা চুইজাৰ পিচ হয় ইয়াত পেন আছে ওড়না আছে আৰু চাৰ্টটো আছে মই এতিয়া খুলি আপোনালোকক দেখুৱাইছোঁ আৰু ফাইনেলি মই খুলিব লৈছোঁ এইটো দিয়া দেখা হৈছে মোক ফাইনেলিটো খুলিব লৈছোঁ খুলি দিলোঁ কেনেকুৱা বা কাপোৰটো আহিছে নাজানো বাৰু পেনটো নমে এইটো হৈছে পেনটো ব্লেক মই কিন্তু তাতে দেখোঁতে ব্লেক দেখা নাছিলোঁ অকণমান গ্ৰে কালাৰ দেখিছিলোঁ কিন্তু ইয়াতে ব্লেক কালাৰ আহিছে হ'লেও উপায় নাই আৰু এয়া হৈছে কুৰ্তাটো কেনেকুৱা লাগিছে কমেণ্ট কৰি জনাব এয়া কুৰ্তাটো এয়া পেণ্টটো দেখুৱালোৱে কাপোৰটো কিন্তু ফুটা আহিছে আৰু এইখন হৈছে উৰ্নি
উৰ্ণিখন এনেকুৱা উৰ্ণি মোৰ নাছিলে দুপাট্টাখন এইখন এনেকুৱা দুপাট্টা মোৰ নাছিলে ফাইনেলি এখন দুপাট্টা হৈ গ'ল আৰু এইটো পেন হয় পিন্ধি কিনে দেখাই দিয়া আৰু এইটো চাৰ্টটো হয় মই পিন্ধি কিনে দেখুৱাই আছোঁ আৰু এইযোৰ ড্ৰেছ হয় কেনেকুৱা লাগিছে কমেণ্ট কৰি জনাব মোৰতো ইমান বেয়া লগা নাই ভালে লাগিছে বাৰু এইযোৰে ড্ৰেছ সেইযোৰ ড্ৰেছ যোনটো মই আনবক্সিং কৰি দিলোঁ কেনেকুৱা লাগিছে ভাল লাগিছে তাই ভালে লাগিছে বোলে মোৰো ভালে লাগিছে আৰু ভিডিঅ'টো আজি এইখিনিয়ে আছিল যদি ভিডিঅ'টো ভাল লাগিল লাইক কৰিব কমেণ্ট কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি দিব আৰু নেক্সট ভিডিঅ'ৰ পৰা চেলেঞ্জিং ভিডিঅ' যিমানে ৰিকুৱেষ্ট কৰি আছে নেক্সট ভিডিঅ'ৰ পৰা চেলেঞ্জিং ভিডিঅ' দিবলৈ চেষ্টা কৰিম আজি এটা সৰু মিনি ব্লগ লৈ আহিলোঁ আজিলৈ বাই বাই